নমস্কাৰ টাইম এটৰ দৰ্শকসকলৰ বাবে অন্য এটা গুৰুত্বপূৰ্ণ খবৰ। কোভিডৰ সংক্ৰমণ এতিয়া সৰ্বত্ৰে বিয়পি পৰা পৰিলক্ষিত হৈছে। তাৰে মাজতে এক গুৰুত্বপূৰ্ণ খবৰ, কিয়নো ভেকচিন অনুযায়ী হ'ব পাৰে কোভিডৰ নতুন ভেৰিয়েণ্টৰ অন্য অন্য লক্ষণ। দুটাকৈ ভেকচিন গ্ৰহণ কৰা পৰিলক্ষিত হৈছে ভাৰতবৰ্ষত, কোভেক্সিন আৰু কোভিডশ্বিল্ড। আৰু দুয়োটা ভেকচিন গ্ৰহণ কৰা লোকৰ যি কোভিড লক্ষণ আছে, সেই কোভিড লক্ষণ হ'ব বেলেগ বেলেগ। কেনেধৰণৰ লক্ষণে দেখা দিব তাৰ সবিশেষ খবৰ এই মুহূৰ্তত লৈ আহিছোঁ আপোনালোকৰ বাবে। এক ডাঙৰ খবৰ, যিহেতু কোভিডৰ সংক্ৰমণ দেখিবলৈ পোৱা গৈছে, BF7ত আক্ৰান্ত হৈছে এই পৰ্যন্ত ভাৰতত 6জনকৈ লোক। তাৰে মাজতে কেনেধৰণৰ ভেকচিনক লৈ এতিয়া দেখিবলৈ পোৱা গৈছে, ভেকচিন গ্ৰহণ কৰা অনুযায়ী হ'ব পাৰে BF7ত আক্ৰান্তৰ লক্ষণ বেলেগ বেলেগ। ফুল পেজৰ মাধ্যমেৰে দেখাবলৈ চেষ্টা কৰিম। কেনেদৰে চিনাক্ত কৰিব এই লক্ষণসমূহ তাৰ সবিশেষ এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিছো। লক্ষণসমূহ জানি লৈ অৱলম্বন কৰিব লাগিব। প্ৰথমে সকলোৱে সাৱধানতা অৱলম্বন কৰিব লাগিব। লগতে জনাম কেনেধৰণে আপুনি থাকিব লাগিব। যিসকলে কোভিড ভেকচিনৰ দুটা পালি লৈছে তেওঁলোকক শীঘ্ৰে ভাৰত চৰকাৰে বুষ্টাৰ ড'জ ল'বলৈ আহ্বান জনাইছে। লগতে BF7ত আক্ৰান্ত বেছিভাগে ভেকচিন নোলোৱা অথবা কমিউনিটি থকা লোক বা বিভিন্ন বেমাৰত আক্ৰান্ত থকা লোক বুলি জানিব পৰা গৈছে, বা তেওঁলোকে ভেকচিন লোৱা নাই। ভেকচিনৰ দুটা পালি লোৱা লোকসকল সাধাৰণ কাহ চৰ্দি আদিত আক্ৰান্ত হোৱা দেখিবলৈ পোৱা গৈছে। সাধাৰণ কাহ চৰ্দিৰে আক্ৰান্ত হয় যদিও সেয়া কোভিডৰ লক্ষণ হ'ব পাৰে, কিন্তু ভেকচিন যিসকলে লোৱা নাই অথবা এটা পালি লৈছে তেওঁলোকৰ লক্ষণসমূহ কিছু গুৰুতৰ হয়, কিছু অন্য ধৰণৰ হয়। ভেকচিন অনুযায়ী অন্য অন্য হৈছে লক্ষণসমূহ। যিসকল লোকে মূৰৰ বিষ, হাঁচি, নাকেৰে পানী ওলোৱাৰ দৰে লক্ষণে দেখা দিছে তেওঁলোক হয়তো BF7ত আক্ৰান্ত হ'ব পাৰে। নিৰন্তৰভাৱে কাহ উঠা, ডিঙিৰ বিষ আদি সমস্যাত আক্ৰান্ত হোৱা লোকসকলৰ হ'ব পাৰে BF7 ভেৰিয়েণ্টত আক্ৰান্ত। BF7ৰ দ্ৰুত সংক্ৰমণ হ'লেও ইয়াক প্ৰতিৰোধ কৰিব পাৰি বুলি ইতিমধ্যে এই কথা জানিব পৰা গৈছে। সাৱধান হ'বলৈ আহ্বান জনোৱা হৈছে ভাৰত চৰকাৰে হওক বা অন্য ৰাজ্য চৰকাৰে হওক। মহামাৰী কোভিডক লৈ শেহতীয়া গৱেষণাত পোহৰলৈ আহিছে এই তথ্য যে ভেকচিন হিচাপে অন্য অন্য হ'ব পাৰে লক্ষণসমূহ। ভাৰতত যিহেতু দুটাকৈ ভেকচিন দিয়া হৈছে, কোভেক্সিন আৰু কোভিডশ্বিল্ড, আৰু এই দুয়োটা ভেকচিন গ্ৰহণ কৰা লোকসকলৰ যি কোভিড লক্ষণ আছে, সেই কোভিড লক্ষণ কিন্তু হ'ব পাৰে বেলেগ বেলেগ। জানিব পৰা অনুসৰি ভেকচিন নোলোৱাসকলৰ যিসমূহ সমস্যা আছে, সেই সমস্যাসমূহ হ'ব পাৰে সাধাৰণ চৰ্দি কাহ তেনেধৰণৰ। আৰু যদি এটা ভেকচিন লৈছে সেইসকলৰো হ'ব পাৰে অনেক, যেনেকৈ মূৰৰ বিষ, ডিঙিৰ বিষ, ডায়েৰিয়া ইত্যাদি ইত্যাদি তেনেধৰণৰ খবৰ আহি পৰা পৰিলক্ষিত হৈছে। যিসকলে কোভিড ভেকচিন লোৱা নাই এই পৰ্যন্ত, এটাও ভেকচিন লোৱা নাই, তেওঁলোকে বুষ্টাৰ ড'জ ল'বলৈ আহ্বান জনোৱা হৈছে সকলোকে। BF7ত আক্ৰান্ত বেছিভাগেই ভেকচিন নোলোৱা বা কমৰবিডিটি থকা লোক বা অন্যান্য ৰোগত আক্ৰান্ত থকা লোক। ভেকচিনৰ দুটা পালি লোৱা লোকসকল সাধাৰণ কাহ চৰ্দি আদিত আক্ৰান্ত হোৱা দেখা গৈছে। কিন্তু ভেকচিন যিসকলে লোৱা নাই অথবা এটা পালি লৈছে তেওঁলোকৰ লক্ষণসমূহ কিছু গুৰুতৰ বা অন্য ধৰণৰ। সেইসকল লোকৰ মূৰৰ বিষ, হাঁচি, নাকেৰে পানী ওলোৱা ইত্যাদি এনেধৰণৰ লক্ষণসমূহে দেখা দিয়ে প্ৰথম অৱস্থাত। আৰু নিৰন্তৰভাৱে কাহ উঠা, ডিঙিৰ বিষ আদি সমস্যাত আক্ৰান্ত হোৱা দেখা গৈছে এতিয়া লোকসকলৰ। সেয়েহে সাৱধান হওক, মাস্ক পৰিধান কৰিবলৈ ইতিমধ্যে আহ্বান জনোৱা হৈছে সৰ্বত্ৰে। চীনত এই ভাইৰাছৰ সংক্ৰমণ প্ৰতিদিনেই বৃদ্ধি পাইছে। এতিয়া এই বৃদ্ধি পোৱাক লৈ, সংক্ৰমণ বৃদ্ধি পোৱাক লৈ ভাৰততে হওক, অসমতে হওক, সকলোতে আহ্বান জনোৱা হৈছে মাস্ক পৰিধান কৰক, জনসমাগম যি অঞ্চল আছে বা স্থান আছে সেই স্থান পৰিহাৰ কৰি নিজকে সুস্থ ৰাখিবলৈ চেষ্টা কৰক, কিয়নো ভেকচিন অনুযায়ী বেলেগ বেলেগ হৈছে কোভিডৰ লক্ষণসমূহ।